नमस्कार बंधुअल नतुन भिडिओ आपलोक पुनर्बार स्वागत जानसो बंधुअल अहम कन्यार देवलीना भट्टाचार्यर एटा भिडिओ सोशल मीडिया भाइरल पड़े लगते जीवन बहुत नजाना कथा आज आम भिडिओ जरिए आलोचना करम तेने बंधुअल बोलक भिडिओ पलम नक आरम्भ करूँ। देवलीना भट्टाचार्यर जन्म হৈছিল শিৱসাগৰ জিলাত। বন্ধুসকল এখেতৰ শিক্ষাগত অৰ্হতা বুলি ক'লে এখেতে গ্ৰেজুৱেচন কমপ্লিট কৰিছে। দেৱলীনা ভট্টাচাৰ্যৰ হিন্দী টেলিভিশ্যন জগতৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী। তেখেতে সাত নিবানা সাতিয়া লগতে বিগ বছৰো তেখেতে অংশগ্ৰহণ কৰিছিল। বন্ধুসকল তেখেতে এটা এপিসোড কইবলৈ হলে পঞ্চল্লিশৰ পৰা পঞ্চাশ হাজাৰ টকা লয়। তেখেতৰ বৰ্তমান বয়স হৈছে 35। গতিকে বন্ধুসকল তেখেতৰ অভিনয় চাই কেনে পায় তলত কমেন্ট কৰি জনাবলৈ নাপাহৰিব। তো বন্ধুসকল ভিডিওটো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ থাকিল। নতুনকৈ যদি আহিছে চেনেলটো সাবস্ক্রাইব কৰিব, যিমান পাৰে সিমান ভিডিও শ্বেয়াৰ কৰক আৰু আপোনালোকৰ দেৱলীনা ভট্টাচাৰ্যৰ অভিনয় চাই কেনে পায় তলত কমেণ্ট কৰি জনাব নাপাহৰিব। ধন্যবাদ। জয় অসম।